নমস্কার আপুনি চাই আছে লাইভ আৱাৰ মই জয়ন্ত মাধৱ গোস্বামী প্ৰথমে জনাইছো এটা ব্ৰেকিং নিউজ কোকৰাঝাৰত সংঘটিত হৈছে এটা চাঞ্চল্যকৰ হত্যাকাণ্ড পত্নী আৰু শাহুক দাৰি ঘপিয়াই হত্যা জোঁৱায়েকৰ পত্নী দীপশিখা মল্লিক আৰু আশা মল্লিকক হত্যা মানৱ সাহাৰ কোকৰাঝাৰৰ শান্তিনগৰৰ তিনি নম্বৰ ৱাৰ্ডত সংঘটিত হৈছে হত্যাকাণ্ড হত্যাকাণ্ডৰ পিছৰে পৰা পলাতক জোঁৱায়েক মানৱ সাহা ঘটনাস্থলীত কোকৰাঝাৰ আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে প্ৰাৰম্ভিক তদন্ত হত্যাকাণ্ডৰ শেহতীয়া তথ্য লাভ কৰিবলৈ সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক সুৰজ বসুমতাৰীৰ সৈতে সুৰজ কি পৰিস্থিতিত এই হত্যাকাণ্ড সংঘটিত হ'ল সবিশেষ আমি জানিব বিচাৰিম হয় জয়ন্ত আজি পুৱা কোকৰাঝাৰৰ চহৰৰ যে শান্তিনগৰ তিনি নম্বৰ ৱাৰ্ড সেই তিনি নম্বৰ ৱাৰ্ডত সংঘটিত হৈছে এক চাঞ্চল্যকৰ হত্যাকাণ্ড ইতিমধ্যে কোকৰাঝাৰ আৰক্ষীৰ এটা বৃহৎ দল আহি তদন্ত আৰম্ভ কৰিছে হত্যাকাণ্ডৰ মটিভ কি সেই সম্পৰ্কে তেওঁলোকে এতিয়াও আমাক জানিব দিয়া নাই কিন্তু এটা কথা সন্দেহ কৰা হৈছে যে যিগৰাকী হত্যাকাৰী মানৱ সাহা তেখেত আগতে এনেধৰণৰ কিছু ঘটনাৰ সৈতে জড়িত আছিল আৰু আজি পুৱতি নিশা প্ৰায় পাঁচ বজাত শান্তিনগৰ তিনি নম্বৰ ৱাৰ্ডৰ বাসিন্দা তথা তেওঁৰ শাহুৱেক কল্পনা আৰু দীপশিখা তেওঁ দাৰে ঘপিয়াই হত্যা কৰা বুলি সন্দেহ কৰা হৈছে আৰু তেওঁ সম্প্ৰতি যিহেতু পলাতক হৈ আছে মানৱ সাহা হত্যাকাৰী ক'ত আছে সেই সম্পৰ্কে আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে আৰু প্ৰতিবেশীসকলে সমগ্ৰ ঘটনাৰ সম্পৰ্কে জানিব দিয়া মতে হয়তো পৰকীয়া প্ৰেমৰ বাবে এই ঘটনাটো সংঘটিত হ'ব পাৰে বুলি সন্দেহ কৰা হৈছে ধন্যবাদ জনাইছো সুৰজ আই চি ইউত এতিয়া আয়ুষ্মান আই চি ইউত সোমালগৈ আয়ুষ্মান হঠাৎ একাংশ ব্যক্তিগত হাস্পতালত বন্ধ হৈ পৰিছে আয়ুষ্মান আঁচনিৰ সুবিধা কোনো জাননি নিদিয়াকৈ একাংশ ব্যক্তিগত হাস্পতালত আয়ুষ্মান আঁচনিৰ সুবিধা কৰ্তন কৰিছে স্বাস্থ্য বিভাগে পাঁচ লাখ টকাৰ বিনামূলীয়া চিকিৎসা সেৱা হঠাৎ বন্ধ কৰি দিয়াত চিকিৎসাধীন ৰোগীৰ মাজত লাগিছে হাহাকাৰ গুৱাহাটীৰ দিছপুৰ হাস্পতাল বঙাইগাঁৱৰ লোৱাৰ আছাম হাস্পতাল এণ্ড ৰিচাৰ্চ চেণ্টাৰকে ধৰি কেইবাখনো ব্যক্তিগত হাস্পতালত বন্ধ হৈ পৰিছে চৰকাৰৰ বিনামূলীয়া চিকিৎসা সেৱা আয়ুষ্মান আঁচনি কোনো জাননি নিদিয়াকৈ হঠাৎ স্বাস্থ্য বিভাগে ফোনযোগে আয়ুষ্মান আঁচনি বন্ধ কৰি দিয়া বুলি জনালে বঙাইগাঁৱৰ লোৱাৰ আছাম হাস্পতাল এণ্ড ৰিচাৰ্চ চেণ্টাৰ কৰ্তৃপক্ষই কিয়নো লোৱাৰ আছাম হাস্পতাল এণ্ড ৰিচাৰ্চ চেণ্টাৰক চৰকাৰে দিবলৈ আছে দুই কোটিতকৈও অধিক টকা লোৱাৰ আছাম হাস্পতাল এণ্ড ৰিচাৰ্চ চেণ্টাৰত হঠাৎ আয়ুষ্মান আঁচনি সেৱা বন্ধ কৰি দিয়াৰ ফলত এতিয়া হাহাকাৰ লাগিছে আয়ুষ্মান আঁচনিৰ অধীনত ব্যক্তিগত হাস্পতালখনত চিকিৎসাধীন হৈ থকা নগৰাকী ৰোগীৰ মাজত কেৱল এখনেই নহয় ৰাজ্যৰ বিভিন্ন হাস্পতালত চৰকাৰে দিবলৈ আছে কোটি কোটি টকা যাৰ ফলত এতিয়া একাংশ ব্যক্তিগত হাস্পতালত আয়ুষ্মান আঁচনিৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে ৰোগীসকল ইপিনে কেইবাখনো ব্যক্তিগত হাস্পতালত আয়ুষ্মান আঁচনিৰ সেৱাৰ পৰা কৰ্তন কৰা হৈছে অধিকাংশ ৰোগৰ চিকিৎসা আয়ুষ্মান আঁচনিৰ পূৰ্বৰ হিতাধিকাৰীয়ে লাভ কৰিছিল বিভিন্ন ৰোগৰ বিনামূলীয়া সেৱাৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে নতুন হিতাধিকাৰী মহানগৰীৰ হেল্থ চিটি হাস্পতালৰ প্ৰবন্ধক পৰাগজ্যোতি দত্তৰ সৈতে আমি এইখিনি মুহূৰ্তত সংযুক্ত হৈছোঁ ডাঙৰীয়া স্বাগতম জনাইছোঁ আপোনাক এটা খবৰ এইখিনি মুহূৰ্তত এটা চাঞ্চল্যকৰ খবৰ যে আয়ুষ্মান কাৰ্ডৰ সুবিধা কৰ্তন কৰা হৈছে এই সন্দৰ্ভত আপুনি কি জনাব হেল্থ চিটি হাস্পতালত এই সুবিধা বৰ্তমান অব্যাহত আছে নে আপোনালোকৰ হাস্পতালৰ পৰাও এই সেৱা কৰ্তন কৰা হৈছে আচলতে আয়ুষ্মান প্ৰাইভেট হস্পিটেলৰ পৰা গোটেইখিনি চাৰ্ভিচ কৰ্তন কৰা হোৱা নাই যোৱাকালিৰ পৰা চাৰিটা ডিপাৰ্টমেণ্টৰ মানে যিখিনি চাৰ্ভিচ সেইখিনিয়ে কৰ্তন কৰা হৈছে তাৰ ভিতৰত আপোনাৰ ৰেডিয়েশ্যন কেমো সাধাৰণ যিটো শল্য চিকিৎসা জেনেৰেল চাৰ্জাৰী আৰু অংক চাৰ্জাৰী এই চাৰিটা ডিপাৰ্টমেণ্টৰ যিখিনি মানে সেৱা যোৱাকালিৰ পৰা এইখিনি কৰ্তন কৰা হৈছে আৰু আমাৰ লগত একচুৱেলি কেঞ্চাৰৰ কাৰণে আয়ুষ্মানৰ ঠাই আছিলে যোৱাকালিৰ পৰা আমি ৰেডিয়েশ্যন কেমো আমি কোনো পেচেণ্টক মানে আয়ুষ্মানৰ অণ্ডাত যোৱাকালিৰ পৰা আমি ৰেজিষ্ট্ৰেশ্যন কৰিব পৰা নাই বৰ্তমান কিমান কেইগৰাকী ৰোগী আয়ুষ্মানৰ অধীনত আপোনালোকৰ হস্পিটেলত চিকিৎসাধীন হৈ আছে চব যিখিনি আমাৰ ন এইখিনি একচুৱেলি ৰেডিয়েশ্যন কেমোৰ কাৰণে আমাৰ সদায় নতুন নতুন পেচেণ্ট আহে আমাৰ হস্পিটেলত এভাৰেজ আমি ৰেডিয়েশ্যন কেমো মিলাই যদি আপুনি ডেৰশ বা দুশ পেচেণ্টে দৈনিক সেৱা লাভ কৰে সেই নতুন যিখিনি আগৰ ৰেজিষ্ট্ৰেশ্যন আছিল তেওঁলোকে ঠিকে মানে চাৰ্ভিচটো পাইছে কিন্তু যোৱাকালিৰ পৰা যিখিনি নতুন ৰোগী আহিছে তেওঁলোকে যোৱাকালি ৰেজিষ্ট্ৰেশ্যন কৰাৰ কাৰণে যোৱাকালি তেওঁলোকে চিকিৎসা প্ৰদান আমি তেওঁলোকক কৰিব পৰা নাই আয়ুষ্মানৰ আণ্ডাৰত
আৰু যিখিনি অভিযোগ আহিছে যে বহুখিনি পাবলগীয়া আছে অনাদায় হৈ আছে বহুখিনি ধন আপোনালোকৰ হস্পিটেলৰ ক্ষেত্ৰতো তেনেকুৱা কিবা অভিযোগ আছে চৰকাৰৰ পৰা পাবলগীয়া আছে পাবলগীয়া আছে কিন্তু সময় সময় আমি বাৰু অলপ হ'লেও কিয় পাই আছো তথাপিও আমি ধৰক আয়ুষ্মানৰ দ্বাৰা যিখিনি পাবলগীয়া দুখীয়া পেচেণ্ট আছিল আমি তেওঁলোকক সেই চাৰ্ভিচটো কিন্তু সদায় দি আছিলো কিন্তু যোৱাকালি বা যিহেতু তেওঁলোকে অনলাইন পৰ্টেলৰ ৰেজিষ্ট্ৰেশ্যনে কৰিব পৰা নাই গতিকে আমি তেওঁলোকক সেই চাৰ্ভিচটো দিব পৰা নাই যোৱাকালি পৰা এটা চাৰিটাকৈ বিভাগ কৰ্তন কৰা হৈছে বা সুবিধা কৰ্তন কৰা হৈছে এই আঁচনিৰ অধীনত এতিয়া স্বাভাৱিকতে বিপাঙত পৰিব বিশেষকৈ দৰিদ্ৰ শ্ৰেণীৰ ৰোগীসকল হিতাধিকাৰীসকল যিহেতু কৰ্কটৰ কথা আপুনি উল্লেখ কৰিছে ৰেডিয়েশ্যনৰ কথা আপুনি উল্লেখ কৰিছে যথেষ্ট ব্যয়বহুল চিকিৎসা গতিকে তেনে ক্ষেত্ৰত বাৰুকৈ বিপাঙত নপৰিবনে ৰোগীসকল আপুনি হয়তো জানে বা অসমৰ বা নৰ্থ ইষ্টৰ মানুহে জানে যে ৰিচেণ্টলি কি হৈছে আমাৰ নৰ্থ ইষ্টত এই কেঞ্চাৰ খুব বেছি পৰিমাণে বাঢ়ি আহিছে গতিকে আমি যিখিনি চাৰ্ভিচ আমি প্ৰাইভেট হস্পিটেল দিছিলো কিন্তু গভৰ্ণমেণ্ট হস্পিটেল গুৱাহাটী মেডিকেল কলেজ হওক বা কেঞ্চাৰৰ যিখিনি গভৰ্ণমেণ্ট হস্পিটেল আছে তেওঁলোকে তাতে গৈ চাৰ্ভিচটো ল'ব পাৰিছে কিন্তু তথাপিও ধৰক যিখিনি প্ৰাইভেট হস্পিটেল আছিল তাতো আহি মানুহে চেম সুবিধাটো ল'ব পাৰিছিলে গতিকে মই ভাবো যে গভৰ্ণমেণ্টত ঠিকে পাই আছে কিন্তু প্ৰাইভেটত আমি যোৱাকালিৰ পৰা এই চাৰ্ভিচখিনি আমি আনক আমি অসমৰ ৰাইজক আমি দিব পৰা নাই ধন্যবাদ জনাইছো ডাঙৰীয়া আপুনি এইখিনি তথ্য আগবঢ়ালে চাৰিটাকৈ সেৱা কৰ্তন কৰা হৈছে কৰ্কট ৰোগৰ ৰেডিয়েশ্যনৰ পৰা আৰম্ভ কৰি শল্য চিকিৎসা বহুখিনি চাৰিটাকৈ গুৰুত্বপূৰ্ণ সেৱা কৰ্তন কৰা হৈছে আৰু স্বাভাৱিকতে এই চাৰিটাকৈ গুৰুত্বপূৰ্ণ সেৱা কৰ্তন কৰাত ব্যক্তিগত হস্পিটেলত চিকিৎসাধীন হ'ব খোজা বা চিকিৎসা কৰিবলৈ যোৱা ৰোগীসকলৰ এই চাৰিটা সেৱাত পঞ্জীয়ন বৰ্তমান হোৱা নাই এই কথা হেল্থ চিটি হস্পিটেলৰ কৰ্তৃপক্ষৰ তৰফৰ পৰা আমাক জানিবলৈ দিলে মুঠৰ ওপৰত হাহাকাৰ লাগিছে ৰোগী আয়ুষ্মান ভাৰত স্কিমৰ আণ্ডাৰত আমি আমাৰ লৱাৰ আছাম হস্পিটেলত আমি ৰোগীসকলক সেৱা আগবঢ়াই আহিছোঁ আজিৰ তাৰিখতো আমাৰ হস্পিটেলত 10 পেচেণ্ট ভৰ্তি আছে ইয়াৰে 4 পেচেণ্ট যোৱাকালি ভৰ্তি হৈছিলে এই 4 পেচেণ্টৰ জেনেৰেল চাৰ্জাৰী ডিপাৰ্টমেণ্টৰ আণ্ডাৰত ভৰ্তি হৈছে আৰু তেওঁলোকৰ অপাৰেশ্যনো হৈ গৈছে যোৱাকালি এতিয়া কথা হ'ল কি যোৱাকালি ইভিনিঙত যেতিয়া পৰ্টেলত কৰিব লাগেতো পৰ্টেলত যেতিয়া এওঁলোকৰ ৰেজিষ্ট্ৰেশ্যনৰ কামখিনি কৰি আছিলে ৰেজিষ্ট্ৰেশ্যন হৈ গ'ল হৈ যোৱাৰ পিছত ইভিনিঙত কি হ'ল পৰ্টেলটো হঠাতে ছাৰ্ভাৰ ডাউন হ'ল মানে কাম কৰিব পৰা নাই পৰ্টেলত তেতিয়া যোগাযোগ কৰিলে যোগাযোগ কৰোঁতে ক'লে যে হ'ব পাৰে কেতিয়াবা মাজে মাজে এনেকুৱা পৰ্টেল ডাউন থাকে কিছু সময় পিছত আকৌ যেতিয়া ভাল হয় তেতিয়া কৰে তাৰপিছত কি হ'ল ট্ৰিটমেণ্টো হৈ গ'ল অপাৰেশ্যন হ'ল আজি ৰাতিপুৱা বিভাগীয় আয়ুষ্মান ভাৰতৰ বিভাগীয় ডি এমও আছে এজন তেখেতে জনাইছে যে প্ৰাইভেট হস্পিটেলবিলাকত আয়ুষ্মান ভাৰতৰ যিটো সেৱা এইটো বন্ধ কৰিছে ইতিমধ্যে যোৱাকালি যি 4 পেচেণ্টৰ আমাৰ ট্ৰিটমেণ্ট কৰা হ'ল সেইকেইজনৰ প্ৰচেছটোতো কমপ্লিট হোৱা নাছিলে ন গতিকে যি কমপ্লিট হোৱা নাছিলে এতিয়া সমস্যা হ'ল তেওঁলোকৰ বিলটো আমি ৰিএম্বাৰ্চমেণ্টৰ কাৰণে ছাবমিট কৰিব নোৱাৰিম বন্ধ কৰি দিয়াৰ লগে লগে এতিয়া আমি পইচাটো ক'ৰ পৰা পাম সেই বিষয়ে যেতিয়া যোগাযোগ কৰা হ'ল তেতিয়া তেওঁলোকে ক'লে যে এইটোতো উপায় নাই গতিকে এইটো তেওঁলোকৰ পৰা পইচাটো আমি চাৰ্জ কৰিব লাগিব বিলিংটো পেচেণ্টৰ পৰা চাৰ্জ কৰিব লাগিব এতিয়া অসুবিধা হৈছে যে তেওঁলোকে আকৌ পইচা তুলিবলৈ ইচ্ছা প্ৰকাশ কৰা নাই বিলটো সেইটোতো ডেফিনেটলি হ'বই আয়ুষ্মান ভাৰততো এনেকুৱা মানুহে থাকে আমি যিমানখিনি পাৰোঁ কনচিডাৰ কৰি পেলাই ডিছকাউণ্ট চিকাউণ্ট কৰি যিমানখিনি সমৰ্থ হয় সেইমতে আমি পইচাখিনি ৰাখিম কিন্তু এতিয়া আমাৰ কথা হ'লতো কি এই কথাটো হঠাতে যিহেতু বন্ধ কৰি দিলে ন হঠাতে বন্ধ কৰি দিয়াৰ কাৰণে এই সমস্যাটোৰ সৃষ্টি হৈছে বঙাইগাঁৱৰ পৰা আমাৰ সাংবাদিক উপানন্দ শৰ্মাৰ সৈতে সংযুক্ত হৈছোঁ উপানন্দ কি ধৰণৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে এইখিনি মুহূৰ্তত বঙাইগাঁৱৰ লৱাৰ আছাম হস্পিটেল এণ্ড ৰিচাৰ্চ চেণ্টাৰৰ পৰা পোহৰলৈ অহা এই ঘটনাৰ পাছত হয় জয়ন্ত আয়ুষ্মানৰ এতিয়া আঁচনিখন যে চলিবনে নাই সেই লৈ কিন্তু শংকা আৰু অনিশ্চয়তা আছে যিহেতু সেই হস্পিটেল কৰ্তৃপক্ষক এতিয়া কোনো ধৰণৰ লিখিতভাৱে আনুষ্ঠানিকভাৱে তেওঁলোকক জনোৱা হোৱা নাই অকল ফোন যোগে জনোৱা হৈছে যে তেওঁলোকৰ তাতে সেই সেৱা সাময়িকভাৱে স্থগিত আছে গতিকে সেই পুনৰ আৰম্ভ হ'ব নে নাই সেই কথা জনোৱা হোৱা নাই আৰু বিশেষকে যিহেতু তাতে চিকিৎসালয়ত ভৰ্তি হোৱা 4 ৰোগী আছিল যি ৰোগীয়ে আয়ুষ্মানৰ অধীনত তেওঁলোকে তাতে চিকিৎসা কৰিব বিচাৰিছিলে কিন্তু তেওঁলোকৰ পঞ্জীয়ন হৈ নুঠিল যিহেতু ছাৰ্ভাৰ ডাউন হৈ গ'ল বা কাৰিকৰী কিছু অসুবিধাৰ কাৰণে তেওঁলোকে কৰিব নোৱাৰিলে গতিকে তেওঁলোকে যদিও
সেইখন আঁচনিৰ অধীনত সুবিধা লবলৈ আহিছিলে, কিন্তু তেওঁলোকে অধিকাংশই তেওঁলোকৰ ব্যক্তিগত ধন ভৰি চিকিৎসা গ্ৰহণ কৰি তাৰ পৰা যাব লগা হৈছে। গতিকে এতিয়া আঁচনিখন চলিবনে নাই বা ইয়াৰ সুবিধা, ইয়াকে লৈ ৰাইজৰ মাজত কিছু আশংকাৰ সৃষ্টি হৈছে স্বাভাৱিক। আমি আন দুগৰাকী সতীৰ্থ সাংবাদিকৰ সৈতে সংযুক্ত হৈছো, আমাৰ সৈতে আছে অসীম দত্ত, লগতে আমাৰ সৈতে সংযুক্ত হৈছে উৎপল হালৈ। অসীম, আয়ুষ্মান কাৰ্ডৰ সুবিধা কৰ্তন কৰা হৈছে একাংশ ব্যক্তিগত খণ্ডৰ হাস্পতালত, আনহাতে কেইবাটাও গুৰুত্বপূৰ্ণ সেৱাও কৰ্তন কৰা হৈছে, ইয়াকে লৈ কি তথ্য এই মুহূৰ্তত লাভ কৰিছে? জয়ন্ত, একাংশ হস্পিটাল বুলি ক'লে ভুল কোৱা হ'ব। এই মুহূৰ্তত যদি আমি কওঁ, প্ৰতিখন ব্যক্তিগত নাৰ্ছিং হোম বা যি হস্পিটাল আছে তাতে চাৰিটাকৈ সেৱা বন্ধ কৰি দিয়া হৈছে। তাৰ ভিতৰত আছে কৰ্কট ৰোগৰ কেমো, ৰেডিয়েশ্যন আৰু জেনেৰেল চাৰ্জাৰীকে আদি কৰি তেনেধৰণৰ চাৰিটা যি বিভাগত যি আয়ুষ্মানৰ সেৱা, সেই সেৱা বন্ধ কৰি দিয়া হৈছে। আৰু এই মুহূৰ্তত যিহেতু মই দিছপুৰ হাস্পতালত উপস্থিত হৈছিলোঁ কেইটামান মুহূৰ্তৰ পূৰ্বে, আৰু দিছপুৰ হাস্পতালৰ যিসকল ৰোগী আছে, সাধাৰণ ৰোগী, তেওঁলোকৰ সৈতে কথা পাতিছিলোঁ, তেওঁলোকৰ প্ৰতিগৰাকী লোকৰ মাজত এই মুহূৰ্তত শংকাৰ এক ছবি দেখিবলৈ পোৱা গৈছে। কিয়নো কালিৰ দিনটোলৈকে যিসকল লোক ভৰ্তি হৈছিল বা কালিৰ দিনটোলৈকে আয়ুষ্মান আঁচনিৰ অধীনত যিসকল লোকে চিকিৎসা কৰিবৰ বাবে দিছপুৰ হাস্পতাললৈ আহিছিল, তেওঁলোকৰ চিকিৎসা ইতিমধ্যে আৰম্ভ হ'ল, কিন্তু হঠাৎ যি এই খবৰ বা হঠাৎ যি আঁচনি বন্ধ কৰি দিয়া হৈছে তাক লৈ তেওঁলোক শংকিত হৈ পৰিছে। আৰু সমান্তৰালভাৱে ক'ব লাগিব, দিছপুৰ হাস্পতালত কালি পুৱাৰ ভাগতো একাংশ ৰোগী ভৰ্তি হৈছিল। সেই ৰোগীসকলৰ প্ৰশ্ন কৰিছে বা সেই ৰোগীসকলে প্ৰশ্ন উত্থাপন কৰিছে যে আমাক পুৱাৰ ভাগতে যদি আমাক কৈ দিলেহেঁতেন বা পুৱাৰ ভাগতে যদি আমি গম পালোহেঁতেন তেতিয়া আমি আন ব্যৱস্থা কৰিলোহেঁতেন, কিন্তু হঠাৎ যিহেতু বন্ধ কৰি দিয়া হৈছে। আৰু হস্পিটেল কৰ্তৃপক্ষই জনাইছে বিয়লি প্ৰায় 5 বা 5:30 বজাত যে 4 বজাৰ লগে লগে এই আঁচনি বন্ধ কৰি দিয়া হৈছে, গতিকে এই মুহূৰ্তৰ পৰা আমি কোনো ধৰণৰ সুবিধা আপোনালোকক দিব নোৱাৰিম। গতিকে এই যিসকল ৰোগী আছে বিভিন্ন প্ৰান্তৰ পৰা অহা, তেজপুৰৰ পৰা অহা, মৰিগাঁও বা এইফালে নলবাৰীৰ পৰা অহা যিসকল ৰোগী আছে তেওঁলোকৰ মাজত কিন্তু এই মুহূৰ্তত হাহাকাৰ এক পৰিৱেশ হোৱাটো স্বাভাৱিক, বা হাহাকাৰ এক পৰিৱেশৰ সৃষ্টি হৈছে। আৰু সমান্তৰালভাৱে হস্পিটেল কৰ্তৃপক্ষৰ সৈতে মই যেতিয়া কথা পাতিছোঁ তেতিয়াও এটা কথা স্পষ্টভাৱে তেওঁলোকে ক'ব পৰা নাই যে আগত যিসকল লোক, কালিৰ আগত যিসকল লোক এই বিভিন্ন আচলতে স্বাস্থ্যৰ বাবে বা বিভিন্ন চিকিৎসাৰ বাবে যিসকল লোক ভৰ্তি হৈছিল এই চিকিৎসালয়খনত বা দিছপুৰ হাস্পতালত, তেওঁলোকৰ প্ৰকৃতাৰ্থত তেওঁলোকৰ চিকিৎসাৰ সেৱাৰ খৰচ চৰকাৰে বহন কৰিব নে পেচেণ্টৰ যিসকল পৰিয়াল আছে তেওঁলোকে বহন কৰিব, সেই কথা এতিয়ালৈকে কিন্তু তেওঁলোকে নিৰ্দিষ্টভাৱে ক'ব পৰা নাই। তেওঁলোকে এটাই কৈছে যে এতিয়া আমি একো ক'ব নোৱাৰোঁ, আগত যিসকল ৰোগী ইয়াত ভৰ্তি হৈ আছে তেওঁলোকৰ খৰচ কোনে বহন কৰিব সেইটোও ক'ব নোৱাৰে। আৰু কালিৰ দিনটোৰ পৰা যিহেতু নতুন যিসকল ৰোগী আহিছে তেওঁলোকক কিন্তু বিমুখ কৰি তেওঁলোকক এই হস্পিটেলৰ পৰা পঠিয়াই দিয়া হৈছে। গতিকে মহানগৰীৰ প্ৰতিখন এই মুহূৰ্তত ব্যক্তিগত নাৰ্ছিং হোম বা হাস্পতালত এই সেৱা বন্ধ কৰি দিয়া হৈছে। গতিকে আমি এটা কথা ক'ব পাৰোঁ জয়ন্ত, যে ব্যক্তিগত নাৰ্ছিং হোম বা হাস্পতালসমূহক ধন দিব নোৱাৰাৰ বাবে এক প্ৰকাৰ বন্ধ কৰি দিয়া হৈছে নেকি এই সেৱা? উৎপল আছে আমাৰ সৈতে, উৎপল আছে আমাৰ সৈতে, আমি উৎপলৰ সৈতে সংযুক্ত হ'ম, কিন্তু তাৰ পূৰ্বে কিছু ভাষ্য আছে, আমি সেই ভাষ্য আগবঢ়াই ল'ব বিচাৰিছোঁ। আপোনালোক দিছপুৰ হস্পিটেলত কেতিয়াৰ পৰা আছে? আজি 4 দিন হ'ল। কি হৈছে? গেষ্ট্ৰিক আলচাৰ। আপোনাৰ আয়ুষ্মানৰ সুবিধা আছে? আয়ুষ্মানৰ সুবিধা মানে মোৰ মা 4 জনক বনাইছিলোঁ, তাৰপিছত কালি লৈ আহিছিলোঁ আৰু কাৰ্ড নম্বৰটো, আৰু তাৰপিছত কৈছে আৰু হেৰি এইটোতো বন্ধ কৰা হ'ল এতিয়া, তেনেকৈ মানে হেৰি নাই বুলি কৈছে আৰু। মানে হস্পিটেলৰ কৰ্তৃপক্ষৰ লগত কথা পাতিছিলোঁ? অঁ, এয়া অফিচ ৰুমত কৈছিলোঁগৈ। চৰকাৰে যিহেতু হঠাৎ বন্ধ কৰি দিছে এই সুবিধাটো, আয়ুষ্মানৰ সুবিধাটো, গতিকে আপোনালোক যিহেতু ইতিমধ্যে ভৰ্তি হৈ আছে এতিয়া কি ক'ব বিচাৰিব, চৰকাৰক কিবা ক'ব বিচাৰিব নেকি? এতিয়া কি কৰিম আৰু, বন্ধ কৰিলে যেতিয়া আমিতো ইমানখিনি নাজানোৱে আৰু, বন্ধ হ'লে যেতিয়া হ'লে আৰু তেনেকৈ কিবা এটা কৰি আৰু তোৰ বেমাৰীটো চাই থাকিব নোৱাৰোঁ, নিবই লাগিব আৰু। সুবিধাটোতো হ'ব যথেষ্ট, অঁ সুবিধাটো হ'ব আৰু। এতিয়া ধৰক ৰোৱা মাটিকে এতিয়া বন্ধক দি পেলাই লৈ আহিছোঁ, ল'ৰাটোতো ভাল হ'লে মানে কি আৰু, তেনেকুৱাই আৰু। উৎপল আছে আমাৰ সৈতে সংযুক্ত হৈ। উৎপল, এক প্ৰকাৰ আই চি ইউত সোমালগৈ এতিয়া আয়ুষ্মান আঁচনি 4টাকৈ সেৱা কৰ্তন কৰা হৈছে, গতিকে এই মুহূৰ্তত কোনো ৰোগী আত্মীয় আছে আপোনাৰ সৈতে, কি ধৰণৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে ৰাইজৰ মাজত? ৰাম টাঙোন, ৰাইজৰ ওপৰত। হয় চাওক জয়ন্ত, প্ৰথমতে উল্লেখ কৰিব লাগিব যে বিয়াগুম জনসংযোগ এটা বিভাগ আছে, যি জনসংযোগৰ বিভাগৰ জৰিয়তে প্ৰত্যেকবাৰে চৰকাৰ প্ৰশাসনে তেখেতসকলৰ যিধৰণৰ ঢাক ঢোল বজাই আহিছিলে, সেই ঢাক ঢোল বজোৱাৰ সময়তে যি চোৱা যায় আই চি ইউত সোমাইছে এইবাৰ আয়ুষ্মান কাৰ্ড। পূৰ্বতে অটল অমৃত কাৰ্ডৰো এনেধৰণৰ সেৱাসমূহ কৰ্তন কৰিছিলে আৰু এতিয়া আয়ুষ্মান কাৰ্ডৰ এনেধৰণৰ সেৱাসমূহ কৰ্তন কৰিছে, যাৰ ফলত সাধাৰণ ৰাইজে হওক বা সাধাৰণ জনতা এক বৰ ক্ষুব্ধ হোৱা পৰিলক্ষিত হৈছে। বা যিসকল ৰোগী থাকে প্ৰত্যেকখন হস্পিটেলত গ'লে ৰোগীৰ আজিকালি যি চোৱা যায় প্ৰাৰম্ভিক মূল্যই কিন্তু যি চোৱা যায়
2 লাখ টকাৰ পৰা ব্যক্তিগত খণ্ডত সোমোৱাৰ লগে লগে বিল এটা ন্যূনতম বিল বুলি ধৰা হয়। যিহেতু এই আয়ুষ্মান কৰিডৰৰ জৰিয়তে 4,75,000 টকাৰ এটা সকাহ দি আহিছিলে এককালীনভাৱে চৰকাৰ প্ৰশাসনৰ ফালৰ পৰা, সেয়া হঠাতে বন্ধ কৰি দিছে, কোনো ধৰণৰ বিজ্ঞাপন দিয়া নাই যে। আৰু পূৰ্বৰ যদি এই কথা উল্লেখ কৰিছে, বিভিন্ন দিশত চৰকাৰ প্ৰশাসনে হিতাধিকাৰী যেতিয়া স্থাপন কৰে বা হিতাধিকাৰী মানুহক সজাব চেষ্টা কৰে, তেতিয়া কিন্তু একপৰা ঢাক ঢোল বজায়, সকলোকে জনাই দিয়ে যে কোন তাৰিখে একাউণ্টত ধন সোমাব, কোন তাৰিখে কি সেৱা লাভ কৰিব। কিন্তু তাৰ বিপৰীতে স্বাস্থ্যৰ ক্ষেত্ৰত যদি উল্লেখ কৰোঁ, বিশেষকৈ অটল অমৃত কাৰ্ড হওক বা আয়ুষ্মান কাৰ্ড হওক, ৰাইজে কি ধৰণৰ সেৱা লাভ কৰিব বা ক'ত কেনেকৈ এপ্লাই কৰিব লাগিব, এই ক্ষেত্ৰত কিন্তু কেতিয়াও বিতংভাৱে দিয়া পৰিলক্ষিত হোৱা নাই আজিলৈকে বিজ্ঞাপন। তাৰ বিপৰীতে যদি সেই অৰুণোদয় আঁচনিৰ কথা কওঁ বা যি ধৰণৰ ৰাষ্ট্ৰীয় পৰ্যায়ৰ আঁচনি আছে, সেইসমূহে তেখেতসকলে প্ৰচাৰ কৰা পৰিলক্ষিত হৈছিলে। তেখেতসকলে এই গোটেই কথাখিনি, কিন্তু টেকনিকেল পইণ্ট দুটা আছে, জয়ন্ত মোক 2 মিনিট সময় দিব লাগিব, সেই পইণ্ট দুটা কৈ দিছোঁ যে গুৱাহাটী মহানগৰীৰ যিসমূহ প্ৰাইভেট ব্যক্তিগত খণ্ডৰ বিদ্যালয় আছে, গুৱাহাটী মহানগৰী নহয় সমগ্ৰ ভাৰতবৰ্ষত, তেখেতসকলে টাইহাপ কৰোঁতেও কিন্তু কিছু কিছু চৰ্ত বান্ধি দিয়ে। যদি চাপ'জ ধৰি ল'ব দিছোঁ, যদি হেলথ চিটি হস্পিটেলক 2টা ৰোগৰ বাবে চিকিৎসা সেৱা প্ৰদান কৰিছে, আন এখন যদি আয়ুষ্মানৰ কথা কওঁ, তেখেতসকলক আন 2টা ৰোগৰ বাবেহে এটা লিমিটেশ্যন দিছে। সমান্তৰালভাৱে যদি GNRCলৈকে যাওঁ, GNRCত আন 2টা বেমাৰৰহে তেখেতসকলক এটা ৰেডিশ্যন দিছে বা তেখেতসকলক এটা নিৰ্ধাৰণ কৰি দিয়াহে হৈছে। অৰ্থাৎ একেখন হস্পিটেলতে সকলো সুবিধা কেতিয়াও লাভ কৰিবলৈ পোৱা যোৱা নাছিলে। এনেধৰণৰ ব্যৱস্থা পূৰ্বৰে পৰা তেখেতসকলে বাহাল ৰাখিছিলে, এক প্ৰকাৰ মানুহক যে এক প্ৰকাৰ বিভ্ৰান্তি সৃষ্টি কৰিছিলে, যেতিয়া মানুহসকলে প্ৰায় কেতিয়াবা বিভ্ৰান্ত হৈ আছিল। আৰু ইয়াৰ পিছতে এতিয়া আশংকা বৃদ্ধি পাইছে, আয়ুষ্মান বন্ধ হৈ পৰিব নেকি ৰোগী আত্মীয়ৰ মাজত। যোৰহাটৰ পৰা গৌতম সংযুক্ত হৈছে আমাৰ সৈতে এই মুহূৰ্তত। গৌতম, সাধাৰণ ৰোগীৰ ওপৰত ৰামটাঙৰ সোধোৱা এটা সিদ্ধান্ত এই মুহূৰ্তত, হঠাৎ কোনো ধৰণৰ আনুষ্ঠানিক জাননী নিদিয়াকৈ আয়ুষ্মান কাৰ্ডৰ 4টা সেৱা কটন কৰা হৈছে, কি তথ্য আছে যোৰহাটৰ পৰা আপোনাৰ হাতত? হয়, নিশ্চয়কৈ জয়ন্ত চক, চৰকাৰৰ যিটো আয়ুষ্মান কাৰ্ড নামৰ যিটো ফটা ঢোল বজাই আছিলে ইমান দিনে, সেই কথা ইয়াৰ পূৰ্বে আমি প্ৰকাশ কৰিছিলোঁ। আৰু যিহেতু ব্যক্তিগত খণ্ডৰ যিসমূহ চিকিৎসালয় আছিলে, যোৰহাটৰ অধিকাংশ চিকিৎসালয়তে ৰোগীসকলে সেই সুবিধা লাভ কৰা নাছিলে। আৰু যি মিছন হস্পিটেল আছিলে, তাতে আমি দেখিবলৈ পাইছিলোঁ যে যি ডায়ালিচিছ কৰা হয়, সেই ডায়ালিচিছৰ ক্ষেত্ৰত উপলব্ধ আছিলে, কিন্তু শেহতীয়াকৈ চৰকাৰৰ যি নিৰ্দেশনা, সেই অনুসৰি সেৱা বন্ধ কৰি দিয়া হ'ল। 3খনকৈ যোৰহাটৰ চকু চিকিৎসালয় আছিলে, তাৰে অন্যতম হৈছে লায়ন্স আই হস্পিটেল। তাতে ৰোগীসকলে সমগ্ৰ অসমৰ বিভিন্ন স্থানৰ পৰা, বঙাইগাঁওকে ধৰি কোকৰাঝাৰ, ধুবুৰীকে ধৰি বিভিন্ন স্থানৰ পৰা ইয়ালৈ চিকিৎসাৰ বাবে আহে, কিন্তু পৰহিৰ পৰা হঠাৎ এই চিকিৎসালয়কেইখনতো যিহেতু বন্ধ কৰি দিয়া হৈছে চিকিৎসা সেৱা, আৰু তাৰ বাবে মই য'ত ইয়াতে আয়ুষ্মান কাৰ্ডৰ যি কাম হয় তাতে উপস্থিত আছোঁ, আৰু তেওঁলোকে পৰা জানিব বিচাৰিম যে নিতৌ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা বহু লোক ইয়াতে চিকিৎসাৰ বাবে আহে, আৰু তেওঁলোকৰ মাজত বৰ্তমান কেনেধৰণৰ অৱস্থাৰ সৃষ্টি হৈছে এতিয়া? এতিয়া আপোনাৰ এনেকুৱা হৈছে, কালি আমি বহুত পেচেণ্ট ঘূৰাই দিবলগীয়া হৈছে, হঠাৎ আপোনাৰ গম পাইছোঁ যে পৰহি ইভিনিঙৰ পৰাই আপোনাৰ যে আয়ুষ্মান বন্ধ হৈছে বুলি শুনিলোঁ আমি। কালি সেনেকৈ আমাৰ বাহিৰৰ পৰা ডক্টৰো আহিছে, ৰেটিনা স্পেচিয়েলিষ্ট, তেখেতৰো বহুত কিছুমান কেছ আছিল যিটো আপোনাৰ আয়ুষ্মান ভাৰতৰ আছিল। আৰু আমাৰ ডেইলি আপোনাৰ পাৰ ডে 15-20 কেচেছ থাকে, যিটো ফেকো হওক বা কেটাৰেক্ট চাৰ্জাৰী, সেইটো হৈ থাকে আমাৰ ইয়াত। কিন্তু কালি আমি যথেষ্ট পেচেণ্ট ঘূৰাই পঠিয়াবলগীয়া হৈছে। আৰু আমাৰ ইয়াত আৰু এটা অপশ্যন আছে কি, ফ্ৰী অপাৰেশ্যন কৰাবৰ কাৰণে, যিহেতু আয়ুষ্মানত আপোনাৰ পেইড লেন্স এটা পাই যায় মানুহে, তো সেইটো কাৰণে প্ৰায়ভাগে বিচাৰে কি মই আয়ুষ্মান ভাৰততে কৰাওঁ ফ্ৰীত, মানে কম কৰিবলৈ খুব কম মানুহে বিচাৰে এতিয়া, সেয়া যথেষ্ট মানুহৰো এতিয়া অসুবিধা হৈছে। ইয়াতো অসমৰ বিভিন্ন ঠাইৰ পৰা মানুহ আহে, হয় আপোনাৰ লংকাৰ পৰা আহে, মাজুলী, লখিমপুৰ, ডিব্ৰুগড়, বহুত জেগাৰ পৰা মানুহ আহে, বাকী গোলাঘাট, যোৰহাটতো মই এৰিয়ে দিছোঁ বাৰু। এতিয়া এতিয়া সেইসকল লোকক কি উত্তৰ দিছে, তেওঁলোকতো বিভূতিত পৰিছে এতিয়া চাগে? এতিয়া আমি উপায় নাই, আমি এইটোৱে ক'বলগীয়া হৈছে যে আয়ুষ্মান আজিৰ পৰা বন্ধ কৰিছে, এতিয়া আই ডিপাৰ্টমেণ্টটো আমাৰ ইয়াত নাই, এতিয়া উঠাই দিছে আয়ুষ্মানত। আৰু আপোনালোকে বহুত টকাও পাবলৈ আছে চাগে, আগতে যিসমূহ কৰি গৈছে? হয়, কিছুমান পেণ্ডিং আছে, পেমেণ্ট পেণ্ডিং আছে, হয় হয়। এতিয়া সেইটো কিমান কেতিয়ালৈ পাওঁ কি হয় ক'ব নোৱাৰোঁ এতিয়া। আৰু আমি দেখুৱাইছোঁ জয়ন্ত, ইতিমধ্যে স্পষ্ট হৈছে যে যিসকল ৰোগী, সকলো ৰোগী বিপৰীত পৰিছে, কিয়নো যোৰহাটৰ যি 3খন চকু চিকিৎসালয় আছে আৰু অসমৰ ভিতৰতে অন্যতম, আৰু ইয়ালৈ অসমৰ বিভিন্ন প্ৰান্তৰ পৰা যিহেতু আয়ুষ্মান কাৰ্ডৰ জৰিয়তে ইয়াতে চকুৰ অপাৰেশ্যনকে ধৰি বিভিন্ন জটিল ৰোগৰ চিকিৎসা কৰা হয়, সেই লোকসকল বৰ্তমান বিপৰীত পৰিছে, তেওঁলোকে অসহায় হৈছে। ঠিক সেইদৰে মিছন হস্পিটেলত যি তেওঁলোকে কিছু সুলভ মূল্যত যি ধৰণে ডায়ালিচিছ কৰিব পাৰে বৃক্কৰ ৰোগীসকলৰ বাবে, সেই ক্ষেত্ৰতো তেওঁলোকে ইতিমধ্যে বন্ধ কৰি দিয়া হৈছে। আৰু অধিকাংশ যোৰহাটৰ ব্যক্তিগত চিকিৎসালয়ত, অৰ্থাৎ যদিহে ছুপাৰ স্পেচিয়েলিটি বিভাগ থাকে,
অর্থাৎ কিছু রোগের ক্ষেত্রতহে ব্যক্তিগত খণ্ডৰ চিকিৎসালয়ত আয়ুষ্মান কার্ডখন ব্যবহার করার ব্যবস্থা সরকারে করেছিল। আর যাতে যেহেতু ব্যক্তিগত খণ্ডৰ তেনে ধরনের সুপার স্পেশালি বিভাগ থাকা চিকিৎসালয় নাই, গতি পূর্বরে যাতে কেবল সরকারি চিকিৎসালয় কেন বাদ দিয়ে ব্যক্তিগত খণ্ডর ক্ষেত্রে এনে ধরনের সা সুবিধা রোগী সকলে লাভ করবলে সক্ষম হওয়া নাছিলে। আর যেহেতু চকুর রোগের ক্ষেত্রে অতি আগশারী চিকিৎসালয় যাতে আছে, আর তারবাবে নিতৌ বহু লোক ইয়ালে আগমন ঘটে, রোগীর আগমন ঘটে, আর সেই রোগী সকল বর্তমান অতি বিপদ। অর্থাৎ গৌতম, আপনি জানাইছে একটা নতুন তথ্য যে চকুর চিকিৎসা সেবাও আয়ুষ্মান কার্ডের কর্তন করা হয়েছে। আপুনি সংযুক্ত হয়ে থাকক অসীম। মানে পুনের আপনার কাছে আইসো দিসপুর হাসপাতালত আপুনি আছে এইখানে মুহূর্তত। অত্যন্ত একটা গুরুত্বপূর্ণ বিভাগ কর্তন করা হয়েছে, সেবা কর্তন করা হয়েছে, যে জেনেরেল সার্জারি শল্য বিভাগ দৈনিক অস্ত্রোপচার করা হয় বিভিন্ন রোগীর, গতি সেই গুরুত্বপূর্ণ সেবার বঞ্চিত হওয়াত এটা স্বাভাবিকতেই হাহাকার লাগিব রোগী সকলের মাজত। নিশ্চিতভাবে ইতিমধ্যে হাহাকার যবেশ সেই পরিবেশ সৃষ্টি হয়েছে, গতি আমি যখন লোকের মন্তব্য ইতিমধ্যে লোক ইতিমধ্যে মুক্তিক কৈছে যে হসপিটালের সেই দুঃখ নাই বা চিকিৎসালয়ের দুঃখ নাই, সেই দোষ কেবল সরকারের, কারণ ইটির পিছত সিটো আসনি সরকারে আগবাই গেছে, হাজার হাজার কোটি টাকা সরকারে ঋণ লৈছে। কিন্তু সেই হাজার হাজার কোটি টাকা ঋণ লওয়া সরকারের দিনতে যদি এনে অবস্থা হয় তেনেহলে যখন দুঃখী শ্রেণীর লোক কলে যাব, মাজত হাহাকার পরিবেশ সৃষ্টি হওয়া সহজ কথা। কারণ এই মুহূর্তে হঠাৎ যদি এনেদরে আসনি এখন বন্ধ করে দিয়া হয়, যখন রোগী আছে ইতিমধ্যে এগারী রোগীর মন্তব্য আগবাইছে, সেই রোগীগুলিকে কৈছে যে ঘরের মাটি বন্ধক দিয়ে আইসো, ঠিক তেনে ধরনের বিভিন্নজনে নিজের পশুধন বিক্রি করে সন্তানক বা পরিয়ালের কোনোবা এগারী আছে যথেষ্টখিনি আপনার পিছপিনে অতি ব্যস্ত দিসপুর হাসপাতাল, যদি কিছু মন্তব্য আর লব পারে আপনি অসীম। নিশ্চিতভাবে সাধারণ রোগী সকলের যখন রোগীর এই যে আসনির সুবিধা আছে ইতিমধ্যে চিকিৎসালয়ের উপর আছে, গতি সঙ্গে যোগাযোগ করি বা মানে তললে আনবলে চেষ্টা করি সঙ্গে কথা পাতবলে, যেহেতু রোগী সকলের ব্যস্ত আছে, গতি সময় লোক কিছু অসুবিধা হয়েছে, কিন্তু মই যদি কিছু সময় দিয়ে জয়ন্ত তেনহলে মই নিশ্চিতভাবে সঙ্গে যে মন্তব্য মন্তব্য লোবলে চেষ্টা করি। আর এনেদরে এতিয়া তীব্র প্রতিক্রিয়া সৃষ্টি হওয়া পরিলক্ষিত হয়েছে। গৌতম, মই পুনের আপনার জানিব বিচারিম, চকুর সেবা কর্তন করা হয়েছে, চকুর চিকিৎসা সেবা কর্তন করা হয়েছে, আর একদরে যদি চা হয় কর্কট রোগের সেবাও কর্তন করা হয়েছে। তথা উত্তর পূর্বাঞ্চল যথেষ্ট বৃদ্ধি পাইছে কর্কট রোগীর সংখ্যা, তেনে সময়তে ঢাক ঢোল বজায় থাকি হঠাৎ এই গুরুত্বপূর্ণ সেবা কর্তন করা হয়েছে আয়ুষ্মান সেবার। গৌতম হয় নিশ্চয়কৈ জয়ন্ত মহত, সেই তথ্য নাই যে কর্কট রোগের ক্ষেত্রে সেই সেবা বাহাল থাকবলে কর্তন করা হয়েছে, কিন্তু আমি যেহেতু উপস্থিত আছো চকু চিকিৎসালয়ত, যোরহাটর এখন অন্যতম চকু চিকিৎসালয়, আর তারপর জানিব পারি যে পরহিলের পর চিকিৎসালয় কেবল ইয়াতে নহয় যোরহাটর মোট তিনখন চকু চিকিৎসালয়ের যে ব্যক্তিগত খণ্ডর আসে তেওঁলোকৰ আয়ুষ্মান কার্ডের যে সুবিধা সেই সুবিধা ইতিমধ্যে বাতিল করা হয়েছে। আর যেহেতু এখন কর্কট রোগের চিকিৎসালয় জে এম সি এস চৌহদ যোরহাটতে আছে, আমি তারপর তথ্য লোলে চেষ্টা করি, কিন্তু ডায়ালিসিস রোগী সকল আর চকুর বিভিন্ন রোগের বিশেষ অস্ত্রোপচার করা যখন রোগী যখন কিছু সুলভ মূল্যত বা কম খরচত করবর বা বিনামূল্যকে করবর লায়ন্স আই হসপিটালে হোক বা যোগাটো চন্দ্রপ্রভায় হোক তেনে ধরনের চিকিৎসালয় আহে সেই সকল রোগী কিন্তু অতি বিপদত পড়াটা নিশ্চিত। ইয়াতে আয়ুষ্মান কার্ডের বিষয়গুলি আছে, পরহিপা কাম নাই হওয়া না, পরহিপা কাম হওয়া নাই, আগতেও সার্ভ প্রবলেম হয়, কিন্তু সিদিনা পেসেন্টখিনি অপারেশন হয়ে গেল, তারপর মই ভাবিছিলো সার্ভ প্রবলেম আছে, দুই ঘন্টা ঘন্টা পিছিয়ে ঠিক হয়ে যাব, কিন্তু তেতিয়াবা আপনার ঠিক হওয়া নাই, কেসখিনি অ্যাপ্রুভ হওয়া নাই, বাকি তেনেকেই থাকিল। কিমান টাকা পাবলে আছে পাবলে হিসাব তেনেকে হওয়া নাই, এটা চেক করলে লাখত আছে। নিশ্চয় গৌতম, আর এনেদরে বাকি চলি আছে ইমান দিনে আয়ুষ্মান কার্ড, আর যার পরিণতিত আজি এনেদরে রামটাঙন পড়বলিয়া হল, রামটাঙন সুধালে সরকারে জনসাধারণের উপর, সাধারণ রোগী সকলের উপর, আত্মীয়র উপর ধন্যবাদ জানাইছো গৌতম, লগতে আমার আন আটাইকেইগী সতীর্থ সাংবাদিক উৎপল অসীম ধন্যবাদ জ্ঞাপন করছো। আমি লাইভ আওয়ারত খবর ধারা অব্যাহত রাখিম, সময় হয়েছে একটা বাণিজ্যিক বিরতি।